নমস্কাৰ ফ্ৰেণ্ডসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল ABC ব্লগলৈ। আজি পোহৰৰ উৎসৱ দীপাৱলী। আপোনালোক সকলোকে পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জনালোঁ। সকলোৰে জীৱন ৰঙীন হৈ পৰক, পোহৰ হৈ পৰক, তাকে কামনা কৰিছোঁ। আজি আপোনালোকৰ লগত এটা বস্তু শ্বেয়াৰ কৰিব বিচাৰিছোঁ, মই দেখুৱাব বিচাৰিছোঁ। এয়া দেখিছে, এয়া কি বস্তু আপোনালোকেতো নাজানে বাৰু কি বস্তু, মই দেখুৱাই আছোঁ আপোনালোকক। এয়া চাওক, দেখিছে, এয়া হৈছে ইয়াৰ পিয়াৰ্চিং মেচিন, কাণ ফুটা কৰা মেচিন মানে। এয়া দেখিছে, এয়া হৈছে ইয়াৰিংছখিনি, তাৰ লগতে পায় বাৰু, তাৰ লগতেই দিয়ে। তাৰপিছতেই এয়া হ'ল গানটো, আৰু এয়া পেন। যেতিয়া মানে কাণটো ফুটা কৰে তেতিয়া তাতে দাগ দি ল'বৰ কাৰণে দিছে আৰু এয়া আইনা চাব পাৰে আপোনালোকে। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ কৰে। এয়া দেখিছে ইয়াৰিংছটো ইয়াতে সোমাই ল'ব লাগে, ইয়াতে এনেকৈ সোমাই ল'ব লাগে। সোমাই লোৱাৰ পিছত ইয়াত টানি দিব লাগে, এনেকৈ টানি দিব লাগে। তাৰপিছত ইয়াতে ফুটা কৰিলেই হ'ল আৰু। এয়া দেখিছে, হৈ গ'ল ফুটা। তাৰপিছতে খিলাটো মাৰি দিলে হৈ গ'ল আৰু। ময়ো কৰিছোঁ বাৰু, দুটা হ'ল। এয়া আগৰ এটা আছে, তিনিটা হ'ল। বিশেষ একো নহয় তেনেকৈ। ইয়াৰ কাণ ফুটা কৰিলে অকল এমাহমান ডেৰমাহমান কিবা কৰিলে হৈ গ'ল। অকল এয়া মিঠাতেলৰ লগত আৰু হালধিৰ লগত অলপমান গৰম কৰি, কুহুমীয়া গৰম কৰি দিনত 3বাৰ 4বাৰমান লগাই দিলে সোনকালে ভাল হৈ যায় আৰু একো অসুবিধা নহয়। আৰু টেঙা খাৰ এইবিলাক অলপমান এভইড কৰিব লাগে। সেইবিলাক টেঙাটো খালেতো জানেই আৰু, ঘাঁবিলাক সোনকালে ভাল নহয়, সেইটোৰ কাৰণে এভইড কৰিলে হৈ গ'ল, সোনকালে ভাল হৈ যাব। সেয়াই আৰু, বিশেষ একো নাই। তো কোনোবাই যদি কৰিব বিচাৰে, কোনোবাই যদি ইণ্টাৰেষ্টেড, মোক যোগাযোগ কৰিব পাৰে, মেছেজ কৰিব পাৰে। সেয়াই আৰু, এই দেখুৱালোঁ আপোনালোকৰ লগত, আজি শ্বেয়াৰ কৰিলোঁ। তেনেহ'লে আজিৰ ভিডিঅ'টি ইমানেই। থেংক ইউ।